নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে এন পি এছ সংক্ৰান্তীয় কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম। প্ৰথমতে কেতিয়া এন পি এছ আৰম্ভ কৰা হৈছিল, অসমৰ ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ কোনকেইখন ৰাজ্যই এন পি এছ একেবাৰে ব্যৱহাৰ কৰা নাই, মানে ইমপ্লিমেণ্ট কৰা নাই, কোনকেইখন ৰাজ্য কৰিছিল কিন্তু বৰ্তমান বাতিল কৰিছে, সেই আটাইখিনি কথা এই ভিডিঅ'টোৰ জৰিয়তে জানিবৰ কাৰণে চেষ্টা কৰিম। এন পি এছৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটো 1 এপ্ৰিল 2004 চনত প্ৰথমতে আৰম্ভ কৰা হৈছিল বা ব্যৱস্থাটোৰ বিষয়ে আলোচনা কৰা হৈছিল। সেই সময়ত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আছিল অটল বিহাৰী বাজপেয়ী। যেতিয়া এন পি এছ ব্যৱস্থাটো ইমপ্লিমেণ্ট কৰা হ'ল, তেতিয়া অসম ভাৰতবৰ্ষৰ যিমানবিলাক ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল আছিল প্ৰায় সকলোবিলাকে এই ব্যৱস্থাটো গ্ৰহণ কৰিলে। কিন্তু পশ্চিমবংগ আৰু তামিলনাডু এই দুখন ৰাজ্যই এন পি এছৰ ব্যৱস্থাটো আৰম্ভ নকৰিলে। অৰ্থাৎ পশ্চিমবংগ আৰু তামিলনাডুত আগতে যেনেকৈ অল্ড পেঞ্চন স্কীমৰ ব্যৱস্থা আছিল, বৰ্তমানেও অল্ড পেঞ্চন স্কীমৰ ব্যৱস্থা আছে। তাৰপিছত ভালেকেইখন ৰাজ্যই এই এন পি এছ ব্যৱস্থাটো পৰিৱৰ্তন সাধন কৰি আকৌ পুৰণা পেঞ্চন ব্যৱস্থালৈকে ঘূৰি যাবৰ কাৰণে চিন্তা চৰ্চা কৰিছে বা ইতিমধ্যে কাৰ্যপন্থা হাতত লৈছে। ইয়াৰ ভিতৰত প্ৰথম যিখন ৰাজ্য যিয়ে এন পি এছ ব্যৱস্থা প্ৰত্যাহাৰ কৰি অল্ড পেঞ্চন স্কীম আনিবৰ কাৰণে আৰম্ভ কৰিছিল, সেই ৰাজ্যখনৰ নাম হৈছে ছত্তীশগড়। ৰাজস্থান চৰকাৰে তেখেতসকলৰ বাজেটত 2022 চনৰ ফেব্ৰুৱাৰী মাহতে এই কথাটো ঘোষণা কৰিছিল, কিন্তু তেওঁলোকৰ অফিচৰ যি নটিফিকেশ্যন ওলোৱাৰ আগতে ছত্তীশগড় চৰকাৰে তেওঁলোকৰ নটিফিকেশ্যন ইছ্যু কৰিছে আৰু বৰ্তমান ছত্তীশগড় চৰকাৰত নিউ পেঞ্চন স্কীমৰ পৰিৱৰ্তে অল্ড পেঞ্চন স্কীম আৰম্ভ হ'বলৈ গৈ আছে। ঠিক সেইদৰে ৰাজস্থান চৰকাৰেও অল্ড পেঞ্চন স্কীম ব্যৱস্থা আৰম্ভ কৰিছে। সমসাময়িকভাৱে এই যিকেইখন ৰাজ্য, এই ৰাজ্যসমূহৰ লগত সংগতি ৰাখি খবৰ পোৱা অনুসৰি বা চিন্তা চৰ্চা চলি থকা অনুসৰি ভালেকেইখন ৰাজ্যই এই অল্ড পেঞ্চন স্কীম ব্যৱস্থাটো পুনৰ প্ৰৱৰ্তন কৰিবৰ কাৰণে আৰু নিউ পেঞ্চন স্কীম বাতিল কৰিবৰ কাৰণে যো জা চলাইছে। সেই ৰাজ্যকেইখনৰ ভিতৰত হৈছে পাঞ্জাব, তামিলনাডু আৰু ঝাৰখণ্ড। এই তিনিখন ৰাজ্যই বৰ্তমান সময়ত অল্ড পেঞ্চন স্কীম ব্যৱস্থাটো প্ৰৱৰ্তন কৰাৰ কাৰণে চিন্তা চৰ্চা কৰিছে। ছাৰ বাইদেউসকল, এন পি এছৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটো কেন্দ্ৰীয় চৰকাৰৰ যিহেতু ব্যৱস্থাটো প্ৰৱৰ্তন কৰিছিল, এই ব্যৱস্থাটো সলনি ঘটোৱাৰ যি কৰ্তৃত্ব কেন্দ্ৰীয় চৰকাৰৰ হাততে আছিল। বৰ্তমান কিন্তু সেই পথাৰ পৰিৱৰ্তন ঘটিছে আৰু ৰাজ্য চৰকাৰসমূহে নিজাববীয়াকৈ তেওঁলোকৰ ৰাজ্যৰ কৰ্মচাৰীসকলৰ কাৰণে এন পি এছ প্ৰত্যাহাৰ কৰি অ' পি এছ ব্যৱস্থা কৰিবৰ কাৰণে আগবাঢ়িছে আৰু ইতিমধ্যে দুখন ৰাজ্য কাৰ্যকৰী কৰিছে আৰু তিনিখন ৰাজ্য কাৰ্যকৰী কৰিবৰ কাৰণে আগবাঢ়িছে। আৰু আগৰ পৰাইয়ে দুখন ৰাজ্য, এই পশ্চিমবংগ আৰু তামিলনাডুত কি হৈ আছে, অল্ড পেঞ্চন স্কীম ব্যৱস্থা প্ৰৱৰ্তন হৈ আছে। ছাৰ বাইদেউসকল, আজি ভিডিঅ'টোৰ জৰিয়তে এন পি এছ সংক্ৰান্তীয় কিছু কথা আপোনালোকক জনালোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছে আৰু আপোনালোকে যদি এই এন পি এছ আৰু অ' পি এছ ইয়াৰ যিটো পাৰ্থক্য, এন পি এছৰ যি ভয়াৱহতা, এই বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকে চাব। এই ভিডিঅ'টোত মই এন পি এছ আৰু অ' পি এছৰ বিভিন্ন পাৰ্থক্যসমূহ বৰ সুন্দৰকৈ বৰ্ণনা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে আগলৈকে ফৰৱাৰ্ড কৰিব আৰু ভিডিঅ'টো চাই উপকৃত হোৱা বুলি ভাবিলে এতিয়া লাইক কৰিবৰ কাৰণে নাপাহৰিব। ধন্যবাদ।